উত্তর পূবৰ সাগৰীয় ধুমুহা চিত্ৰাঙৰ প্ৰভাৱ গুৱাহাটী আৰু ৰাতি কাষৰীয়া অঞ্চলত তিনিদিনলৈ অব্যাহত থাকিব প্ৰবল বৃষ্টিপাত। অসমৰ লগতে সমগ্ৰ উত্তৰ পূবত ধাৰাষাৰ বৰষুণৰ আগজাননী আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰৰ। 24 ঘণ্টাৰ ভিতৰত অসম, মেঘালয়, মিজোৰাম, ত্ৰিপুৰা, অৰুণাচল প্ৰদেশ, নাগালেণ্ড আৰু মণিপুৰৰ বিভিন্ন স্থানত ঘণ্টা 40-50 কিলোমিটাৰ বেগত ধুমুহাৰ লগতে প্ৰবল বৃষ্টিপাতৰ সম্ভাৱনা। ঠিক তেনেদৰে অহা 24 অক্টোবৰৰ দিনা উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্যৰ লগতে অসমৰ কিছু কিছু ঠাইত 45-55 কিলোমিটাৰ গতিবেগত ধুমুহাৰ লগতে ধাৰাষাৰ বৰষুণৰ অহাৰ সম্ভাৱনা আছে। 24 অক্টোবৰৰ দিনা অসম, মেঘালয়, অৰুণাচল প্ৰদেশ আৰু নাগালেণ্ডৰ কিছু ঠাইত ধাৰাষাৰ বৰষুণৰ আগজাননী দিছে বতৰ বিজ্ঞান কেন্দ্ৰই। আনহাতে গুৱাহাটী আৰু ৰাতি কাষৰীয়া অঞ্চলত অহা 26 অক্টোবৰলৈ নেৰানেপেৰা পাতলীয়া বৰষুণৰ লগতে আকাশ ডাৱৰীয়া হৈ থাকিব বুলি জানিবলৈ দিয়ে বৰঝাৰস্থিত আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰৰ জ্যেষ্ঠ বতৰ বিজ্ঞানীয়ে। को हम लोग एक्सपेक्ट कर रहे हैं जनरली क्लाउडी स्काई विथ हैवी रेन। रही बात 26 तारीख की, तो 26 अक्टूबर को हम लोग एक्सपेक्ट कर रहे हैं जनरली क्लाउडी स्काई विथ वन और टू स्पेल्स ऑफ रेन और थंडर शावर, ऐसा एक्सपेक्ट कर रहे हैं। वहीं 27 और 28 अक्टूबर को हम लोग एक्सपेक्ट कर रहे हैं फॉग और मिस्ट इन द मॉर्निंग एंड पार्टली क्लाउडी स्काई लेटर। खबर मिली जा बाणिज्य बिरती।